আপুনি কোনো অপরাধৰ শিকাৰ হৈছে, আপোনাক ন্যায় লাগে, আৰক্ষী থানাত FIR দাখিল কৰিবলৈ যায়, কুকুৰা আছেনে, কুকুৰা নিছে থানালৈ, শুনাত আজব যেন লাগিব পাৰে, কিন্তু থানাত এটা গোচৰ দিবলৈ লগত হেনো জমা দিব লাগিব এটা কুকুৰা। মুৰ্গী চৰাই লৈছে, হাঁহ লৈছে। আৰক্ষী থানাৰ এগৰাকী SI ছাৰে হাঁহ কুকুৰা ছাগলী আদিৰ মাংস খাই বহুত ভাল পায়, সেইবাবে এজাহাৰৰ লগত কিবা এবিধ প্ৰাণী ভেটি নিদিলে পঞ্জীয়নেই নহয় গোচৰ। এয়া কোন আৰক্ষী থানাৰ ঘটনা জানিব খুজিছে? এইখন সেই বটদ্ৰৱা থানা য'ত বটদ্ৰৱা আৰক্ষীয়ে এনেকৈ হাঁহ আৰু ধন লোৱাৰ অভিযোগতেই 2022 বৰ্ষৰ 21 মে'ত একাংশই জ্বলাই দিছিল বটদ্ৰৱা আৰক্ষী থানাখন। এই ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই পুনৰ বটদ্ৰৱা আৰক্ষী থানাৰ এগৰাকী আৰক্ষীৰ কৰ্মকাণ্ডই চিন্তিত কৰি তুলিছে সকলোকে। বটদ্ৰৱা আৰক্ষী থানাৰ এইগৰাকী অভিযুক্ত আৰক্ষী উপ পৰিদৰ্শকৰ নাম পিংকু ফুকন। দালালৰ যোগেদি তেওঁ হেনো সংগ্ৰহ কৰে উৎকোচ। এই অভিযোগ ভুক্তভোগী পৰিয়ালৰ। দুটা ছয় মুৰ্গী নিছে আৰু 6,000 টকা নিছে আৰু গাড়ীৰ তেল ভৰাবৰ কাৰণেও 500 টকা নিছে। কোনে নিছে? এই আবুলোচন দালাল। কি বুলি কৈ নিছে আপোনালোকক? কৈছে, কয় মোৰ কেছ দিব লাগিব, তেতিয়াহ'লে আপোনালোকৰ কেছটো ভাল হ'ব, ভাল হ'ব, একশ্যন ভালকে ল'ব, সেইটো বুলি কৈ আছে। বটদ্ৰৱাৰ ৰামপুৰ সত্ৰৰ তাফাজুদ্দিন নামৰ ছাগলী ব্যৱসায়ীগৰাকীয়ে বজাৰলৈ গৈ থকা অৱস্থাত শুকুৰবাৰে 3 জনকৈ লোকে বাটৰ পৰা ডকাইতি কৰি লুটি নিছিল ধন। ৰাইজে তেওঁক মুৰমুখ অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পিছত তাফাজুদ্দিনৰ পৰিয়ালে 3গৰাকী ব্যক্তিৰ বিৰুদ্ধে বটদ্ৰৱা আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। এই এজাহাৰৰ ভিত্তিত SI ছাৰ পিংকু ফুকনে তদন্ত কৰিবলৈ গৈছিল গাঁওৰক্ষী বাহিনীৰ সম্পাদক আবুল হুছেইনক লগত লৈ। আৰু সেই সময়তেই গাড়ীৰ তেল খৰচৰ নামত আবুল হুছেইনৰ যোগেদি SI ছাৰে লয় 500 টকা। ইয়াৰ লগতে SI ফুকন ছাৰে খাই ভাল পোৱা এটা হাঁহ আৰু 2টাকৈ কুকুৰা মুঠতে মুঠ 5,000 টকা আদায় লয় ভুক্তভোগী পৰিয়ালটোৰ পৰা, কাৰণ তেতিয়াহে ছাৰে হেনো কৰিব ভালদৰে তদন্ত। কিন্তু এই সকলোবোৰ লোৱাৰ পিছতো বটদ্ৰৱা আৰক্ষীয়ে অভিযুক্তৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এতিয়া পৰিয়ালটো কাষ চাপিছে সংবাদ মাধ্যমৰ। ৰূপহীহাটৰ পৰা মুজাম্মিল হক, News18 অসম নৰ্থ ইষ্ট। আপুনি কোনো অপৰাধৰ শিকাৰ হৈছে, আপোনাক ন্যায় লাগে, আৰক্ষী থানাত FIR দাখিল কৰিবলৈ যায়, কুকুৰা আছেনে, কুকুৰা নিছে থানালৈ, শুনাত আজব যেন লাগিব পাৰে, কিন্তু থানাত এটা গোচৰ দিবলৈ লগত হেনো জমা দিব লাগিব এটা কুকুৰা। মুৰ্গী চৰাই লৈছে, হাঁহ লৈছে। আৰক্ষী থানাৰ এগৰাকী SI ছাৰে হাঁহ কুকুৰা ছাগলী আদিৰ মাংস খাই বহুত ভাল পায়, সেইবাবে এজাহাৰৰ লগত কিবা এবিধ প্ৰাণী ভেটি নিদিলে পঞ্জীয়নেই নহয় গোচৰ। এয়া কোন আৰক্ষী থানাৰ ঘটনা জানিব খুজিছে? এইখন সেই বটদ্ৰৱা থানা য'ত বটদ্ৰৱা আৰক্ষীয়ে এনেকৈ হাঁহ আৰু ধন লোৱাৰ অভিযোগতেই 2022 বৰ্ষৰ 21 মে'ত একাংশই জ্বলাই দিছিল বটদ্ৰৱা আৰক্ষী থানাখন। এই ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই পুনৰ বটদ্ৰৱা আৰক্ষী থানাৰ এগৰাকী আৰক্ষীৰ কৰ্মকাণ্ডই চিন্তিত কৰি তুলিছে সকলোকে। বটদ্ৰৱা আৰক্ষী থানাৰ এইগৰাকী অভিযুক্ত আৰক্ষী উপ পৰিদৰ্শকৰ নাম পিংকু ফুকন। দালালৰ যোগেদি তেওঁ হেনো সংগ্ৰহ কৰে উৎকোচ। এই অভিযোগ ভুক্তভোগী পৰিয়ালৰ। 2টা ছয় মুৰ্গী নিছে আৰু 6,000 টকা নিছে আৰু গাড়ীৰ তেল ভৰাবৰ কাৰণেও 500 টকা নিছে। কোনে নিছে? এই আবুলোচন দালাল। কি বুলি কৈ নিছে আপোনালোকক? কৈছে, কয় মোৰ কেছ দিব লাগিব, তেতিয়াহ'লে আপোনালোকৰ কেছটো ভাল হ'ব, ভাল হ'ব, একশ্যন ভালকে ল'ব, সেইটো বুলি কৈ আছে। বটদ্ৰৱাৰ ৰামপুৰ সত্ৰৰ তাফাজুদ্দিন নামৰ ছাগলী ব্যৱসায়ীগৰাকীয়ে বজাৰলৈ গৈ থকা অৱস্থাত শুকুৰবাৰে 3 জনকৈ লোকে বাটৰ পৰা ডকাইতি কৰি লুটি নিছিল ধন। ৰাইজে তেওঁক মুৰমুখ অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পিছত তাফাজুদ্দিনৰ পৰিয়ালে 3গৰাকী ব্যক্তিৰ বিৰুদ্ধে বটদ্ৰৱা আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। এই এজাহাৰৰ ভিত্তিত SI ছাৰ পিংকু ফুকনে তদন্ত কৰিবলৈ গৈছিল গাঁওৰক্ষী বাহিনীৰ সম্পাদক আবুল হুছেইনক লগত লৈ। আৰু সেই সময়তেই গাড়ীৰ তেল খৰচৰ নামত আবুল হুছেইনৰ যোগেদি SI ছাৰে লয় 500 টকা। ইয়াৰ লগতে SI ফুকন ছাৰে খাই ভাল পোৱা এটা হাঁহ আৰু 2টাকৈ কুকুৰা মুঠতে মুঠ 5,000 টকা আদায় লয় ভুক্তভোগী পৰিয়ালটোৰ পৰা,
কারণ তেতিয়াহে সারে হেনু করব ভালদরে তদন্ত। কিন্তু এই সকলবোৰ লোৱাৰ পিছতো বটদ্রবা আরক্ষী অভিযুক্তৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এতিয়া পৰিয়ালটো কাক চাপিছে সংবাদ মাধ্যমৰ। ৰূপহিয়াতৰ পৰা মুজাম্মিল হক, নিউজ 18 অসম নৰ্থ ইষ্ট।